হয়, এই মুহূর্তত আমি উপস্থিত আছো বটদ্রবা ঘুনুসাবাড়ি জামতলাৰ পৰা ডুমডুমিয়া বালিসত্র সংযোগী যিটো মূল গড়কাপ্তানি পথ, এই গড়কাপ্তানি পথৰ ওপৰত আমি উপস্থিত আছো। আৰু প্ৰথমতে মই দেখুৱাই ল'ব বিচাৰিছো যে এই যিটো গড়কাপ্তানি পথ, গড়কাপ্তানি পথৰ যি আচলতে উন্নয়নৰ নমুনা প্ৰথমতে আমি দেখুৱাই লৈছো, এয়া হৈছে বৰ্তমান সময়ত যি গড়কাপ্তানি পথৰ দৃশ্য। কিন্তু তিনি বছৰ পূৰ্বে এই যিটো গড়কাপ্তানি পথ, সেই গড়কাপ্তানি পথটো নতুনকৈ নিৰ্মাণ কৰা হৈছিল, কিন্তু একাংশ দুৰ্নীতিপৰায়ণ বিষয়া কৰ্মচাৰী আৰু ঠিকাদাৰ বাহিনীয়ে এই যিটো গড়কাপ্তানি পথ বৰ্তমান সোণৰ কণী পৰা হাঁহলৈ ৰূপান্তৰিত কৰিছে, যাৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে বৃহত্তৰ সত্ৰৰ যিসকল বাসিন্দা, সত্ৰৰ ভকত বৈষ্ণৱৰ লগতে ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰী, বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। বিশেষকৈ আমি যদি কওঁ এই যিটো মূল গড়কাপ্তানি পথ, এই গড়কাপ্তানি পথেৰে কিন্তু 108 মৃত্যুঞ্জয় সেৱাও কিন্তু এই পথেৰে যাতায়াত কৰিবলৈ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ডুমডুমীয়া বালিসত্ৰ ঐতিহ্যমণ্ডিত এখন সত্ৰ, এই সত্ৰৰ যিসকল ভকত বৈষ্ণৱ, ইয়াৰ যিসকল বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী তিনি বছৰে জীয়াটো ভুগি যাতায়াত কৰিবলগীয়া হৈছে, কিন্তু ব্যাগম বিভাগটোৱে কৰিছে কি এই যিটো যে এই পথটো আজি তিনি বছৰ আগতে বট্টদবা সমষ্টিৰ বিধায়িকা শিৱামণি বৰা আধাশিলা কৰি এই পথ আৰম্ভ কৰিছিল, কিন্তু আজি তিনি বছৰ ইয়াৰ যিটো তিনি চাৰিজন কামলাদি ঠিকাদাৰ কাম কৰাৰ বিনিময়ত আজি তিনি বছৰ আমাৰ সত্ৰ যিটো বট্টদবা সত্ৰলৈ এই দুখনকৈ ওপৰ ডুমডুমীয়া বংশীবদন বংশীগোপাল সত্ৰ আৰু নৰুৱা বালি সত্ৰ, এই সত্ৰ দুখন আৰু খলগুৰি সত্ৰ, এই তিনিখন সত্ৰই প্ৰতিদিনে বৰদোৱা সত্ৰৰ লগত আমাৰ ভকত বৈষ্ণৱৰ যিটো নাম কীৰ্তনৰ, আমাৰ ইয়াৰ পৰা বহুত ভকত বৈষ্ণৱ গৈ থাকে, এই ভকত বৈষ্ণৱসকলে এক দুৰ্ভোগ ভুগি আহিছে। ইয়াৰ উপৰিও ডুমডুমীয়া বালি সত্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় এই অঞ্চলৰ এখন উন্নত মানদণ্ডৰ বিদ্যালয়, অৰ্থাৎ নগাঁও জিলাৰ ভিতৰতে এখন নামজ্বলা বিদ্যালয়। এই বিদ্যালয়ত বহুত ছাত্ৰ ছাত্ৰী এই অঞ্চললৈ এই বিদ্যালয়ত পঢ়িব আহি ইয়াত পানীত পৰি বহুতে শিক্ষা গ্ৰহণ নকৰাকৈ কেতিয়াবা কেতিয়াবা স্কুলৰ পৰা গুচি যাব লগাত এক দুৰৱস্থা হৈছে, আৰু গৰ্ভৱতী মহিলা নিবলৈ নোৱাৰা হৈছে কোনো এখন এম্বুলেঞ্চ গাড়ী, বা আজি 108ক ফোন কৰিলেও কয় যে ৰাস্তাৰ কাৰণে যাব নোৱাৰে, এনেকুৱা এটা অৱস্থা হৈছে, যাৰ বিনিময়ত এই অঞ্চলৰ ৰাইজে আজি তিনিটা বছৰ এক মানে নাভাবিবলগীয়া পৰিস্থিতিৰ সন্মুখীন হৈছে যাতায়াতৰ ক্ষেত্ৰত। কিন্তু যিটো আপোনাৰ কনষ্ট্ৰাকশ্যন কোম্পানীয়ে, এই লিলি কনষ্ট্ৰাকশ্যন কোম্পানীয়ে ঠিকা লাভ কৰিছিল, কিন্তু আমি বিধায়িকাক ৰাইজেতো লগ নাপাওঁ, কিন্তু তেওঁক আমি বিভিন্নজনে গৈ লগ ধৰি আমি তেখেতক কোৱাৰ পিছতো তেখেতে আজিলৈকে কাণসাৰ নাই। সেইবাবে আমি গোটেই অঞ্চলৰ ৰাইজে আমাৰ বট্টদবা সমষ্টিৰ বিধায়িকাক আমি ধিক্কাৰ দিছোঁ আৰু গৰিহণা দিছোঁ, আৰু লগতে যে যিটো কনষ্ট্ৰাকশ্যন কোম্পানী, লিলি কনষ্ট্ৰাকশ্যন কোম্পানী এই ঠিকাদাৰে প্ৰতিটো মুহূৰ্তত যে তেখেতে এজন মন্ত্ৰী পীযুষ হাজৰিকাৰ নাম লয়, যে তেখেতে পীযুষ হাজৰিকাৰ মানুহ বুলি কয়, আমি ডিপাৰ্টমেণ্টত যেতিয়া যাওঁ আমাৰ এছ ডি অ' বা ইঞ্জিনিয়াৰসকলে এটাই কয় যে তেখেত পীযুষ হাজৰিকা মানুহ, আমি একো কৰিব নোৱাৰোঁ। সেয়েহে আমি সন্মানীয় মন্ত্ৰীজনৰ প্ৰতি আমাৰ অঞ্চলৰ ৰাইজৰ আস্থা আৰু বিশ্বাস আছে, আমি তেখেতক এই চেনেলৰ জৰিয়তে আমি তেখেতক অনুৰোধ জনাইছোঁ, তেখেতৰ এই অঞ্চলত যিটো সুনাম আছে, এই কনষ্ট্ৰাকশ্যন কোম্পানী বা ডিপাৰ্টমেণ্টৰ মানুহে তেখেতৰ এই নামটো যিটো দুনাম কঢ়িয়াই আনিব বিচাৰিছে, তাৰ বাবে আমি তেখেতক বলিষ্ঠ পদক্ষেপ লৈ আমাৰ অঞ্চলৰ ৰাইজক এই ৰাস্তাটো অনতিপলমে দিয়াৰ সুব্যৱস্থা কৰিবৰ বাবে আমি আহ্বান জনাইছোঁ। চাওক, এগৰাকী অসম চৰকাৰৰ প্ৰভাৱশালী মন্ত্ৰী পীযুষ হাজৰিকাৰ নাম দোহাই দি এই যিটো লিলি কনষ্ট্ৰাকশ্যন যিটো কোম্পানী, এই কোম্পানীটোৱে ৰাইজক আভুৱা ভাৰি আহিছে, আৰু বিগত তিনিটা বছৰে এই ৰাইজে যিটো যমৰ যাতনা ভোগ কৰি তেওঁলোকে যাতায়াত কৰিবলগীয়া হৈছে, তাৰ বাবে তেওঁলোক ক্ষুব্ধ হৈ পৰিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ যিগৰাকী জনপ্ৰতিনিধিৰ বিৰুদ্ধে আপোনালোকে যি ক্ষোভ প্ৰকাশ কৰিছে কি ক'ব, তিনিটা বছৰে আপোনালোকেতো ভোট প্ৰদান কৰিছিলে যিগৰাকী বিধায়িকা, কিন্তু এতিয়া আপোনালোকৰ যে খবৰ ল'বলৈ নাহে আৰু যিটো আপোনালোকে যমৰ যাতনা ভোগ কৰি যাতায়াত কৰিবলগীয়া হৈছে, সত্ৰৰ ভকত বৈষ্ণৱসকল বিপদত পৰিছে, কি ক'ব? হয়, আমি এগৰাকীয়ে কৈ গৈছে বিধায়িকাগৰাকীক আমাৰ হয়তো যিখিনিয়ে ৰাজনীতিৰ লগত সম্পৰ্ক আছে সেইখিনিয়ে চিনি পায়, কিন্তু আমাৰ ইয়াৰে শতকৰা 95গৰাকী ব্যক্তিয়ে তেখেতক চিনি নাপায়। সঁচাকৈ আমি বৰ দুঃখিত যে আমি যিগৰাকী বিধায়িকাই কাগজে কলমে থকা বিধায়িকা এগৰাকী পালোঁ, কিন্তু কাবৰ বিধায়িকা নাপালোঁ, সেইকাৰণে আমি সঁচাকৈ বৰ দুঃখিত।
কারণ এই অঞ্চলটো এটা ভিতরুয়া অঞ্চল। এই অঞ্চলটোৰ যাতায়াত বৰদোৱাৰ লগতে বা ঢেগৰ লগতে আমাৰ সঘনে চলে। কিন্তু আজি বাৰিষা ছিজনটো ইতিমধ্যে পাৰ হৈ গৈছে, এতিয়া খৰালি ছিজনেই কাতি মাহত। কিন্তু আজি কাতি মাহতো আমি ৰাস্তাৰ মাজেদি শুকান ৰাস্তাৰ ওপৰেদি যাব নোৱাৰোঁ। আমাৰ বিশেষকৈ ঢিগ মহাবিদ্যালয় আৰু বৰদোৱা যিখন মহাবিদ্যালয় তাতেই বেছিভাগ ল'ৰা ছোৱালীয়ে শিক্ষাদান কৰে। এতিয়া এই যিটো জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে, আপোনালোকে বিভাগৰ যিসকল বৰমূৰীয়া আছে তেওঁলোকে কেনেধৰণৰ পদক্ষেপ লৈছে? আমিতো বৰমূৰীয়াসকলক আমি বহুবাৰ নিবেদন আবেদন কৰিছোঁ, কিন্তু তেখেতসকলে তাত কয়, তেখেতসকলে কিন্তু দুখ এটাই দিয়ে যে ঠিকাদাৰজন কোনোবা এজন মন্ত্ৰীৰ প্ৰভাৱশালী ব্যক্তি, গতিকে প্ৰভাৱশালী মন্ত্ৰীৰ ব্যক্তি, গতিকে তেখেতক আমি একো কৰিব পৰা নাই। আমি আপোনালোকৰ চেনেলৰ জৰিয়তে অনুৰোধ জনাইছোঁ, কাৰণ এনেকুৱা এগৰাকী অপদাৰ্থ ঠিকাদাৰক যিগৰাকীৰ ওপৰত আমাৰ ভৰসা নাই, আজি তিনি বছৰ হৈ গ'ল, তিনি বছৰত তেওঁৰ যি কামৰ অগ্ৰগতি সেইটো আমি নিজে হতবাক হৈছোঁ। গতিকে আপোনালোকৰ জৰিয়তে আমি বিভাগীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, সেইগৰাকী ঠিকাদাৰৰ পৰা এই কামটো যাতে এজন যোগ্য ঠিকাদাৰৰ হাতত গতাই দিয়ে, তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। হয়, চাওক যে ৰাখিছোঁ যে ঘুনুচাবাৰীৰ পৰা জামতল হৈ যিটো বালিসত্ৰ, ডুমডুমীয়া বালিসত্ৰ যিখন আচলতে সত্ৰ সংযোগী যিটো গড়কাপ্তানি পথ, এই গড়কাপ্তানি পথটোৰ যিসকল এই যিসকল ৰাইজ, এই ৰাইজে দুৰ্ভোগ ভুগি জমৰ যাতনাৰে যাতায়াত কৰিবলগীয়া হৈছে, যাৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে। কাৰণ তিনিটা বছৰে, বিগত তিনিটা বছৰে এই যিটো বৃহত্তৰ অঞ্চল, এই অঞ্চলটোৰ ৰাইজে দুৰ্ভোগ ভুগি জমৰ যাতনাৰে এই পথটোৰে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। ছাত্ৰ ছাত্ৰীসকলে জমৰ যাতনাৰে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। তাৰপিছতো কিন্তু একাংশ বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ঠিকাদাৰ বাহিনীয়ে এই যিটো গড়কাপ্তানি পথ, এই গড়কাপ্তানি পথটোক আচলতে ধন ঘটাৰ আহিলা হিচাপে ব্যৱহাৰ কৰিছে, যাৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হস্তক্ষেপ দিয়াটো ইয়াৰ স্থানীয় ৰাইজে বিচাৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।